এবার টিকলাটো চাও এই টিকলা টিকলা বহুত ঠান্ডা পাইছো টিকলা গুড মৰ্ণিং এভৰিৱান আৰু মই এতিয়া ৰাতিপুৱাই লৈছোঁ চাহ একাপ খাবলৈ এয়া একাপ লাল চাহ লৈছোঁ লগত লৈছোঁ এটা বাদামৰ পেকেট এয়া আৰু চাহকাপ খাই লওঁ আৰু ভাবিলোঁ এতিয়া ৰাতিপুৱা চাহকাপৰ সৈতে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ বুলি তেনেহ'লে ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল আৰু আজি এফালে যোৱা কথা আছে এফালে মানে আজি লগৰজনীৰ ঘৰলৈ যাব লাগিব আজি লগৰজনী ল'ৰা এটা হ'ল মানে ডিচেম্বৰ 4 তাৰিখে নে কেই তাৰিখে হৈছিলে আৰু তাইৰ ল'ৰাটোৰ মানে আজি অলপমান নিয়ম কৰিছে বাজলৈ উলিওৱা সুধি সকাম বাজলৈ উলিওৱা তেনেদৰে দুটা মিলাই মানে এটা নিয়ম কৰিছে আৰু তালৈ মাতিছে তালৈ যাব লাগিব আৰু ভিডিঅ'টো ভাবিলোঁ এতিয়াৰ পৰা আৰম্ভ কৰোঁ আৰু মই এতিয়া সেয়া চাহ খাবলৈ লৈছোঁ আৰু অলপমান ৰ'দত আহিছোঁ বহিবলৈ মানে ৰ'দতে বহি এতিয়া চাহকাপ খাম আৰু ভিডিঅ'টো মই আৰম্ভ কৰিলোঁ তেনেহ'লে চাই থাকক আৰু ভিডিঅ'টো শেষলৈকে চাব আৰু শেষত কিন্তু সঁচাকৈ জনাবলৈ নাপাহৰিব আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল আৰু যদি নতুন ভিউৱাৰ্ছ আহিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব তেনেহ'লে এতিয়া মই চাহকাপ খাই লওঁ তাৰপাছত আকৌ আপোনালোকক লগ পাম চাই থাকিব ভিডিঅ'টো চাহ খাই হৈ গ'ল ন অংকিত এতিয়া কি খাই আছা চিপছ আৰু আমাৰ অংকিতক যে দোকানলৈ গ'লেই হ'ল মানে চিপছৰ পেকেট লাগিবই মই মানে চাহৰ লগত খাবলৈ কাৰণে এয়া আনিলোগৈ এইটো বাদামৰ পেকেট হয় আৰু কি হয় মানে বিস্কুট আছে মোৰ বিস্কুটতে চাহ খাবলৈ মন নাযায় সেইকাৰণে ভাবিলোঁ এটা নামকিন পেকেট এটা লৈ আহোঁগৈ আৰু একাপ লাল চাহ মিঠা লাল চাহৰ লগত খাবলৈ খুব ভাল লাগে সেইকাৰণে আৰু সি লগততো যাবই আৰু তাক চিপছ কিনি দিবই লাগিব আৰু লগতে মোৰ অকণমান গাটো বেয়া হৈ আছে অকণমান চৰ্দি লাগিছে আৰু কাহো হৈছে অলপ অলপ কালিৰ পৰা হৈছে বেছিকৈ ৰাতি কি হ'ল বাচনখিনি ধুই দিলোঁ এতিয়া ৰাতিপুৱালৈ মানে বেছি হৈ গ'ল আৰু মোৰ মানে অলপমান নাকৰ চাইনাচিটি প্ৰব্লেমটো আছে সেইকাৰণে অকণমান ঠাণ্ডাটো পালেই হ'ল মানে মোৰ পটককৈ মানে বেমাৰটো লাগিয়ে যায় সেয়াই এতিয়া চাহকাপ খাই লওঁ নহ'লে ঠাণ্ডা হৈ যাব আৰু এয়া তাৰপাছত আকৌ আপোনালোকক লগ পাই আছোঁ ভিডিঅ'টো কিন্তু সম্পূৰ্ণ চাব আপোনালোকে ঠিক আছে খাই লওঁ তেনেহ'লে চাহকাপ এতিয়া হেল্ল' এভৰিৱান ভাত পানী খাই আজৰি হ'লোঁ আৰু এতিয়া ভাবিছোঁ সুধি সকামলৈ যাবৰ কাৰণে ওলাওঁ বুলি আৰু ভাত পানী খাই মানে কাম বন কৰি বহুত দেৰিয়ে হ'ল অকণমান সোনকালে যাম বুলি ভাবিছিলোঁ আৰু আমাৰ অংকিতৰ বহুত কথা মানে ভিডিঅ'টো কৰিব সময়তে বহুত কথা ওলায় অংকিতৰ এইফালে মানে গাড়ীখন সি চাৰ্জত লগাই থোৱা আছে তাৰ গাড়ীখন আৰু সেইখনকে মানে কৈ আছে বহুত চাৰ্জ হ'ল এতিয়া এৰাই দিব লাগে কৈছে বেছি সময় হোৱাই নাই এতিয়া লগাইছোঁহে অলপ আগত আৰু এতিয়া ছুটি সকামলৈ বুলি ওলাওঁ বুলি ভাবিছোঁ এতিয়া কাম বন কৰি একেবাৰে ভাত পানী খাই আজৰি হ'লোঁ আৰু আজি ভাবিছোঁ এযোৰ চাদৰ মেখেলা পিন্ধো বুলি বহুত দিন হ'ল চাদৰ মেখেলা পিন্ধা নাই আজি চাদৰ মেখেলা এযোৰকে পিন্ধো বুলি ভাবিছোঁ আৰু এতিয়া চাওঁচোন কোনযোৰ চাদৰ মেখেলা পিন্ধো আৰু লাহেকৈ ওলাম আৰু যাম আৰু চাদৰ মেখেলা ৰাখিছোঁ এয়া এনেকৈ চাদৰ মেখেলা ৰাখিছোঁ এইটো খাপত এইফালে তলত বেগ এটা আছে আৰু অংকিতৰ চেণ্ডেল আছে এইটো মোৰ বেগ মই ভাবিছোঁ এতিয়া কোনযোৰ চাদৰ মেখেলা পিন্ধো এযোৰ পিন্ধো আজি অংকিতৰ মতে পিন্ধোচোন বাৰু চাদৰ মেখেলাযোৰ এযোৰকে পিন্ধো বুলি ভাবিছোঁ এযোৰকে উলিয়াইছোঁ আৰু এইযোৰ পিন্ধিম এতিয়া দেই এইযোৰ আমাৰ অংকিতই বোলে এইযোৰ পিন্ধিবলৈ কৈছে সেইটো কাৰণে এযোৰকে পিন্ধিম সেইবোৰ অলপমান বেছি হেভি হেভি পিন্ধিবলৈ মন যোৱা নাই এনেকৈ ৰাখি দিছোঁ এতিয়া এযোৰ পিন্ধিম তেনেহ'লে এখন বৰ মাত দিয়ে মিছ'ৰ পৰা টপ এটা আনিছিলোঁ ক্ৰপ টপ যিটো মই ব্লাউজ কৰিম বুলি ভাবিছিলোঁ এইটো সেইটো লগত পিন্ধোচোন আজি আহি পোৱা দুদিন হ'ল পিন্ধা নাই এতিয়ালৈকে ইয়াত এনেকৈ কৰি থৈ দিছিলোঁ গড্ৰেজত এইটো পিন্ধিম এইফালে ইয়াৰ হাজবেণ্ডে ভৰি হাত মুখ হাত ধুই আহিছে আৰু হাঁহি এটা মাৰি দিয়া ভালছে ধুনীয়াছে সেইটো কি হাঁহি সেইটো কেনেকুৱা ধৰণৰ হাঁহি এয়া অংকিতক মই আগত উলিয়াই নলওঁ আগত মই চাদৰ মেখেলাযোৰ লগত মই এইটো
মুখৰ পৰা অনা কুলা ক্রপ টপ তো পিন্ধিম, মানে যেটা মই ব্লাউজে করিম আর এটাকে পিন্ধিম। আর এতিয়া মই আগত উলাই লওঁ, অঙ্কিতক আগত নলিয়াও। অঙ্কিতক যদি আগত উলিয়াই দিও তেতিয়া কি হয়, সি মানে একদম যত তত ঘুরি ফুব আর ধাপ ধুপ পড়বগে লেতেরা হব। সেই কারণে মই প্রথমতে উলাম, তারপর অঙ্কিতক উলিয়াম, তারপর একবারে যাম। কিবা কবা তুমি? সোনকালে উলাও তেনেহলে, উলাই মেলি লওঁ, তারপর আকো আপনার লগ পাম। চাই থাকব ভিডিওটো। হেল্ল' এভৰিওৱান, ওলাই মেলি হৈ গ'ল। এয়া মই এযোৰ পিন্ধিছোঁ, এইফালে আমাৰ চাহাব ওলাই আছে, আৰু এইফালে আমাৰ অংকিত। গাড়ীখন লৈ যাব বোলে আমাৰ অংকিতা ভাইটি চলে। আমাৰ অংকিতৰ ড্ৰেছটো দেখাই দিওঁ অকণমান। এইয়া এতিয়া ওপৰত চুৱেটাৰ পিন্ধিব লাগিব, মানে জেকেট পিন্ধিব লাগিব। এফালে দিয়া আকৌ মাৰি দিছে। হৈ গ'ল ওলাই মেলি, তেনেহ'লে ব'লক এতিয়া গৈ থাকো। আমি এতিয়া ওলাই মেলি আহিছোঁ, এয়া স্কুটিখনত যাম। আৰু এখন ৰুমালখন লৈ লৈছোঁ, মোৰ নহ'লে নাকৰ অৱস্থা বেয়া হৈ আছে। নগ'লোৱেহেঁতেন, গাটো বেয়া লাগিছে, কিন্তু তাই বেয়া পাব বুলিয়ে ওলাইছোঁ। গৈ আহোঁগৈ এপাক। ল'ৰাটোকতো মই চাগে কোচত নলওঁৱেই, কাৰণ গাটো ভাল নহয় যে, নহ'লে সৰু ল'ৰা ছোৱালীক কোচত লোৱাটো ভাল কথা নহয়। বৰ্তমান পৰিস্থিতিও বেয়া। মাছখন ল'ম বুলি ভাবিছিলোঁ, পাহৰি থাকিলোঁ নহয়। একো নহয়, ওচৰতে, বেছি দূৰ নহয় বাৰু। আমাৰ এইডোখৰতে আমাৰ এন এল শইকীয়া কলেজৰ মানে বেক ছাইডৰ ৰাস্তাটোৱেদি অহা যোৱা কৰিব পাৰি সেইখিনিতে। আৰু এতিয়া ওলাই মেলি আহিছোঁ আৰু। এয়া বহি লওঁ গৈ থাকোঁ তেনেহ'লে। ব'লক তিনিআলি যাবানে? আৰু এতিয়া আমি প্ৰথমতে তিনিআলি গৈ আহোঁগৈ, মানে তিনিআলিৰ পৰা ল'ৰাটোৰ কাৰণে এযোৰ কাপোৰ লৈ আহোঁগৈ। আৰু এইফালে মাহঁত গৈছিলে, মাহঁত ঘূৰি আহিলেই, আৰু এইফালেদি যাব লাগিব তাহাঁতৰ ঘৰলৈ। প্ৰথমতে এতিয়া তিনিআলি যাওঁ। তিনিআলিত গৈ ল'ৰাটোৰ কাৰণে এযোৰ কাপোৰ ল'ম, তাৰপাছত মোৰ কাৰণে এযোৰ চেণ্ডেল কিনিম। মানে মোৰ চেণ্ডেলযোৰ ঘৰত পিন্ধা চেণ্ডেলযোৰ ছিগি থাকিলে, সেইকাৰণে এযোৰ আনিব লাগিব। আৰু এতিয়া এয়া আমি দোকানত আহি পালোহি, ল'ৰাটোৰ কাৰণে কাপোৰ চাই আছোঁ, ইয়াৰ পৰাই এযোৰ ল'ম আৰু তাৰপাছত যাম। দিয়ক তলত থক, পিন্ধি যাওঁ। মুখতে দিছে বাৰু, জানে ন? পিছত আকৌ ওলাই পিনি ডাঙৰ হৈ যায় নি? চেণ্ডেল এযোৰ ল'লো, ওলাই এইটো ভৰাই দিয়া টিকেট। আৰু কাপোৰ এযোৰ ল'লো, এতিয়া গৈ থাকোঁ। ল'বা পিছফালত অকল ল'বা, আহি পাই গ'লোহি। ঐ আমাৰ টিকলাটো চাওঁ। অংকিতক আজিকালি মৰম নকৰো নহয় মই। আমাৰ ধুনুলে ধুনু ধুনু কাপোৰ এযোৰ লৈ আহিছো, ধুনু কাপোৰ এযোৰ লৈ আহিছো দেই। চুনু কলি চুনু কলি চুনু কলি, টোপনি অকল টোপনি, আগৰ বাহুটো টোপনি। ভাইটিক চুমু এটা দি দিয়া আকৌ লাহেকে। আমাৰ ধুনুটো ইয়াতে, ধুনু আমাৰ এজনে আজিহে দেখিছে ওচৰৰ পৰা, হয়নে? মোবাইলৰ ভিডিঅ' কেমান চাইছিলে আকৌ হেৰিত, ভিডিঅ' কলত গা ধুৱালে, নিয়মখিনি কৰা হ'ল। আজিহে গা ধুইছে ন ধুন ধুনকে, আজিহে ধুন ধুনকে গা, এই হাঁহিছে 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 হাঁহিছে, আজিহে ধুন ধুনকে গা ধুলে দেই। আৰু এতিয়া আমি জলপান খাবৰ কাৰণে বহিছোঁ। এয়া এইফালে এচাটোৰ বাকে দি আছে, মানে মোৰ লগৰ জনী আৰু এগৰাকীয়ে দি আছে জলপান আৰু হাঁহৰ মাংস সৈতে দিছে খাবলৈ।
আৰু এফালে আমাৰ অকিত বহি আছে দাঁত দেখো দাঁত রোদে বহিছো রোদ দিছে পুরা রোদ পড়ছে বলে আমার আপায়েক আপায়েকে লৈ আছে আমার টিকলাটো মুখ ঢাকিয়ে থ দিয়া অল হাত দুখনে এইফালে বাপেক জনাই কামতে লাগি আছে পাই আপাকক দেখাই দিছো ভালকে খাই বলি কই রে আকো আৰু যামগে আৰু এতিয়া বেছি দেৰি নকৰোঁ অকণমান বহি লৈছোঁ আৰু খুব ৰদ দিছে ৰদৰ ফালে মুখ কৰি বহিছোঁ মানে আহিলোঁ খালোঁ ভাল লাগিলে পুৰা ৰদ পৰিছে এইফালে ৰদৰ মুখে বহিছোঁ যে সেইকাৰণে অ তুমি চাহতে বহিছা নেকি অ হেল্ল' এভৰিওৱান ঘৰ আহি পালোহি আৰু এতিয়ালৈকে মই কাপোৰ সলোৱাই নাই মানে কাপোৰযোৰ চেঞ্জ কৰাই নাই ভাবিলোঁ ভিডিঅ'টো ইমানতে সামৰোঁ বুলি মানে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ আৰু মই তিনিআলিলৈ যাওঁতে এযোৰ চেণ্ডেল আনিলোঁ দেখুৱাইছিলে অকণমানকৈ এয়া চেণ্ডেল এযোৰ আনিলোঁ আৰু সিহঁতৰ ঘৰৰ পৰা এয়া প্ৰসাদ দি পঠিয়াইছিলে আৰু এতিয়া ভিডিঅ'টো ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ চাই ভাল লাগিল তেন্তে লাইক এটা কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব আৰু যিসকল মোৰ চেনেলটো নতুনকৈ আহিছে সেইসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব তেতিয়াহে আহিবলগীয়া আৰু নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনত আগতীয়াকৈ পাই থাকিব তেনেহ'লে আজিলৈ আহোঁ পুনৰ এটা নতুন ভিডিঅ' সেইটোৱে আপোনালোকৰ মাজলৈ আহিম তেতিয়ালৈকে আপোনালোক সকলোকে বাই বাই